গোটেই প্ৰচেছটো শেষ কৰি পেলাই আজি প্ৰথম বেচ মেডিকেল ষ্টুডেণ্টসকলে এডমিশ্যন পোৱাৰ পিছত ক্লাছ আৰম্ভ হ'ব আজিৰ পৰা। আজি ফাইনেল কাউন্সিলিং ষ্টুডেণ্টসকলক দিয়া গৈছে আৰু এইটো প্ৰগ্ৰামত সন্মানীয় অসমৰ স্বাস্থ্যমন্ত্ৰী তেখেত আহিছে আৰু কেবিনেট মন্ত্ৰী উৰ্খাওগৰা ব্ৰহ্মৰ লগতে কেশৱ মহন্ত হেলথ মিনিষ্টাৰ তেখেতে আহিছে, BTCৰ চিফ CAM প্ৰমোদ বড়ো আহিছে আৰু বহুত কেইজন MLA MCLA আৰু লোকেল নেতাসকলে ইৰেস্পেক্টিভ অফ পাৰ্টি কোনো পলিটিকেল পাৰ্টিৰ কথা নাভাবি ৰাইজে ইয়াত আহিছে, ষ্টুডেণ্টসকল আহিছে আৰু একাডেমিচিয়ানছ প্ৰফেচৰ্ছ লেকচাৰাৰ্ছ বড়োলেণ্ড ইউনিভাৰ্চিটি কোকৰাঝাৰ কলেজ আৰু অন্যান্য ইনষ্টিটিউচনৰ পৰা ইয়াত আহিছে। আমি ভাল পালোঁ যে বড়োলেণ্ড আন্দোলন হোৱাৰ আগত নিখিল বড়ো ছাত্ৰ সন্থাৰ যিটো দাবী আছিলে শিক্ষা অনুষ্ঠানৰ কাৰণেহে তেখেতসকলে প্ৰথম দাবী কৰিছিল, কৈছিলে যে আমাক ইউনিভাৰ্চিটি লাগে, আমাক মেডিকেল কলেজ লাগে, ইঞ্জিনিয়াৰিং কলেজ লাগে, এগ্ৰিকালচাৰ কলেজ লাগে, মুঠতে শিক্ষা অনুষ্ঠান আমাৰ BTC অঞ্চলতো লাগে। কিন্তু যেতিয়া সেইবোৰ নিদিলে আমাৰ বড়ো নেতাসকলে ভাবিলে যে নিজাববীয়া পলিটিকেল পাৱাৰ যদি নাথাকে, নিজৰ যদি চৰকাৰ নাথাকে, নিজৰ যদি ৰাজ্য নাথাকে, তেতিয়াহ'লে তেনেকুৱা অনুষ্ঠান বা শিক্ষা অনুষ্ঠানেই হওক বা বিভিন্ন অনুষ্ঠানেই হওক বা ইকনমিক আন্তঃগাঁথনি সেইবোৰ আমি বনাই ল'ব নোৱাৰিম। ইয়াৰ কাৰণে বড়োলেণ্ড আন্দোলন বড়োলেণ্ড ছেপাৰেট ষ্টেটৰ কাৰণে আৰম্ভ হৈছিল। ইয়াৰ পূৰ্বে আমাৰ ৰাইজৰ যিটো আশা যিটো এক্সপেক্টেশ্যন সেইটো আছিলে শিক্ষা। আজি সেইবোৰ এক্সপেক্টেশ্যন এটাৰ পিছত এটা পূৰণ হৈ যোৱাটো আমি দেখিবলৈ পাইছোঁ। বড়োলেণ্ডত বড়োলেণ্ড ইউনিভাৰ্চিটি স্থাপন কৰা হৈছে, চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকন'লজি এইটো এটা ইউনিভাৰ্চিটি হৈ গৈছে, ডিম টু বি ইউনিভাৰ্চিটি এইটো স্থাপন কৰা হৈছে, ইঞ্জিনিয়াৰিং কলেজ স্থাপন কৰা হৈছে, মেডিকেল কলেজ স্থাপন কৰা হৈছে, নাৰ্ছিং কলেজ স্থাপন কৰা হৈছে আৰু আমি আশা কৰোঁ যে ভৱিষ্যতত ভাল ভাল অনুষ্ঠান শিক্ষা অনুষ্ঠান আকৌ BTCত স্থাপন হওক, IIT স্থাপন হওক, IIM স্থাপন হওক বা টুৰিজম বেছ বা মেনেজমেণ্ট বেছ ভাল ভাল ইনষ্টিটিউচন ইয়াত স্থাপন হওক, সেইটো আমি কামনা কৰিছোঁ।